এই নমস্কাৰ বন্ধুসকল, আজি লৈ আহিছোঁ আপোনালোকৰ আগত যে কিবোৰ্ড ৰিচাৰ্চ কেনেকৈ কৰিব। মানে আপুনি যোনটো ভিডিঅ' আপলোড কৰি আছে সেই ভিডিঅ'টোৰ যোনটো টাইটেল দিছে সেই টাইটেলটো কিমান ৰেংকিং হয় আপোনালোকে কেনেকৈ চেক কৰিব, আৰু আপোনালোকে কেনেকৈ ফাইণ্ড কৰিব এটা ৰেংকিং টাইটেল, কেনেকৈ ফাইণ্ড কৰিব ৰেংকিং টেগ, তাৰ ওপৰত আজিৰ এই কমপ্লিট ভিডিঅ'টোত আপোনালোকক ষ্টেপ বাই ষ্টেপ বুজাই ক'ম কেনেকৈ আপোনালোকে ৰেংকিং টেগ আৰু ৰেংকিং টাইটেল ফাইণ্ড কৰিব। আৰু আজিৰ এই ভিডিঅ'টো কমপ্লিট SEOৰ ওপৰত হৈ আছে যে এটা ভিডিঅ' কেনেকৈ ৰেংক কৰিব তাৰ ওপৰত। তো কমপ্লিট ভিডিঅ'টো চাই থাকিব, কোনো ধৰণৰ স্কিপ নকৰিব। যদি সেই স্কিপ কৰে হয়তো আপোনালোকে যোনবোৰ টাইটেল দি আছে সেইবোৰ টাইটেল কিমান ৰেংকিং হয় আপোনালোকে নেজানে। তো আজিৰ এই ভিডিঅ'টো আপোনালোকে চোৱাৰ পাছত আপোনালোকে যোনটো টাইটেল দিয়ে সেই টাইটেলটো আপোনালোকে নিজেই চেক কৰিব পাৰিব কিমান ৰেংকিং হয়। তাৰ লগতে আপোনালোকে যদি মই আজি যোনকেইটা মেথড ক'ম সেইকেইটা মেথডত যদি আপোনালোকে কেইটামান ভিডিঅ' আপলোড কৰে অট'মেটিক আপোনাৰ ইউটিউব চেনেলটোত গ্ৰ'থ আহি পৰিব, যাৰ ফলত আপোনাৰ ভিডিঅ'বোৰৰ ভিউজ অহাৰ ষ্টাৰ্ট হৈ যাব। তো আপুনি যদি আমাৰ এই চেনেলৰ নতুন এজন ভিউৱাৰ্ছ হয়, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। ইউটিউবৰ ওপৰত আহিবলগীয়া নতুন নতুন আপডেট, তাৰ লগতে ইউটিউবৰ ওপৰত আহিবলগীয়া নতুন নতুন টিপছবোৰ মিছ নকৰিবৰ বাবে। চ' বন্ধুসকল, মোৰ নাম শ্ৰী অৰ্জুন দেৱনাথ আৰু ব্লগ আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আপোনালোকে যদি ইউটিউবত কাম কৰি আছে, আপোনাৰ যদি চেনেল এটা আছে, তেনেহ'লে আপোনালোকে নিশ্চয় তাত ভিডিঅ' আপলোড কৰি আছে। ভিডিঅ' আপলোড কৰাৰ লগতে আপোনালোকে যোনবোৰ টাইটেল দিছে সেই টাইটেলবোৰ কিমান ৰেংকিং হয় আপোনালোকে কেনেকৈ চেক কৰিব। আৰু আপোনালোকে হয়তো নেজানে যে ইউটিউবত অনলি ভিডিঅ' আপলোড কৰি কিবা এটা টাইটেল দি দিলে আপোনাৰ ভিডিঅ'টো বুষ্ট নাপায়, আপোনাৰ ভিডিঅ'টো ৰেংক নহয়। তাৰ কাৰণে আপুনি কৰিব লাগিব অলপ কাম, আৰু সেইখিনি হৈ গ'ল কিবোৰ্ড ৰিচাৰ্চ। আৰু কিবোৰ্ড ৰিচাৰ্চ কেনেকৈ কৰি এই ভিডিঅ'টোত কমপ্লিট ষ্টেপ বাই ষ্টেপ আপোনালোকক যিহেতু বুজাই ক'ম, তো কমপ্লিট ভিডিঅ'টো চাই থাকিব কোনো ধৰণৰ স্কিপ নকৰাকৈ। চ' বোলক মোৰ কম্পিউটাৰ স্ক্ৰীনত আৰু মোৰ কম্পিউটাৰ স্ক্ৰীনৰ সহায়ত আপোনালোকক কমপ্লিট ষ্টেপ বাই ষ্টেপ বুজাই ক'ম কেনেকৈ আপোনালোকে কিবোৰ্ড ৰিচাৰ্চ কৰিব। চ' লেটছ গো। চ' বন্ধুসকল, ডাইৰেক্ট মই লৈ আহিলোঁ মোৰ কম্পিউটাৰ স্ক্ৰীন। মোৰ কম্পিউটাৰ স্ক্ৰীনৰ সহায়ত আপোনালোকক ষ্টেপ বাই ষ্টেপ বুজাই ক'ম যে কেনেকৈ আপোনালোকে কিবোৰ্ড ৰিচাৰ্চ কৰিব। চ' জাষ্ট আপোনালোকে ইয়াত যদিহে আপোনালোকৰ কম্পিউটাৰ বা লেপটপ আছে তেনেহ'লে আপোনালোকে টিউব বডি যোনটো এক্সটেনশ্যন হয় এইটো লগাই ল'ব। টিউব বডি এক্সটেনশ্যনটো লগাই ল'ব, যাৰ ফলত আপোনালোকে কিবোৰ্ড ৰিচাৰ্চ কৰিব পাৰিব। আৰু যদি আপোনালোকৰ ওচৰত কম্পিউটাৰ বা লেপটপ নাই, আপোনালোকৰ মোবাইল ফোনৰ পৰা কৰিব পাৰিব। আৰু মোবাইল ফোনৰ পৰা কৰিব আপোনালোকে, তো তাৰ ওপৰতো মই শেষত আপোনালোকক কৈ যাম, তো ভিডিঅ'টো স্কিপ নকৰিব, চাই থাকক। তো আপোনালোকে টিউব বডি যোনটো এক্সটেনশ্যন হয় তাত ক্লিক কৰিব যদিহে আপোনালোকৰ কম্পিউটাৰ বা লেপটপ আছে। আৰু যদি নাই, মোবাইল ফোনৰ পৰা কেনেকৈ কৰিবতো মই শেষত ক'ম আপোনালোকক। তো ইয়াত ওলাই আছে কিবোৰ্ড এক্সপ্ল'ৰাৰত ক্লিক কৰিব। মই এতিয়া আপোনালোকক দেখাম যে যিকোনো এটা টপিক চাৰ্চ কৰি তাৰ কিমান কম্পিটিশ্যন আছে, কিমান চাৰ্চ ভলিউম আছে চাই লওক। হাউ টু গ্ৰ' ইউটিউব চেনেল, জাষ্ট আপোনালোকক চাৰ্চ কৰি দেখাইছোঁ। হাউ টু গ্ৰ' ইউটিউব চেনেল, ঠিক আছে। এইটো কিমান কম্পিটিশ্যন আছে, কিমান চাৰ্চ ভলিউম আছে আপোনালোকে চাব পাৰিব। ইয়াত চাব পাৰে, ইয়াত ফায়াৰ বুলি ওলাই আছে। এইটো কম্পিটিশ্যনটো মানে ফায়াৰ মানে কি হৈ গ'ল, আপোনাৰ কম্পিটিশ্যনটো কম আছে। কিন্তু যেতিয়া এই ব্লু কালাৰত আহি যাব, ইয়াত আহি যাব 100ৰ ভিতৰত 100 হৈ যাব, এক্সিলেণ্ট হৈ যাব, তেতিয়া আপোনাৰ কিবোৰ্ডটোত মানে পটেঞ্চিয়েল আছে, আপোনাৰ চাৰ্চ ভলিউম বহুত আছে, আপোনাৰ ভিডিঅ'টোত বেছি ভিউজ আহিব। আৰু এইটোত চাব পাৰে আপোনালোকে, ইয়াত আছে কম্পিটিশ্যন আছে, ফায়াৰ, তাৰপিছত মানে ভিডিঅ' আছে অলৰেডি ইউটিউবত, ফায়াৰ আছে। তাৰপাছত অক্টোমাইজত এক্সিলেণ্ট আছে, ঠিক আছে। মানে আপোনাৰ ভিডিঅ'টো কিমান অক্টোমাইজ কৰা হৈ যাব এইটো টাইটেল দিলে। চাৰ্চ ভলিউম আছে, ঠিকেই গুড আছে। বাট মই যদি ইয়াত লগাই দিওঁ 2021 লগাই দিলে কিমান ওলাই চাই লওক। মানে কিবোৰ্ড ৰিচাৰ্চ কেনেকৈ কৰে কমপ্লিট প্ৰচেছটো মই আপোনালোকক দেখাই আছোঁ। তো কমপ্লিট ভিডিঅ'টো চাই থাকিব। আৰু যদিহে আপোনালোকৰ ওচৰত কম্পিউটাৰ বা লেপটপ নাই, মোবাইল ফোনৰ পৰা কেনেকৈ কৰিব পাৰিব মই শেষত জনাম, তো ভিডিঅ'টো চাই থাকক। ইয়াত চাব পাৰে আপোনালোকৰ আগত ওলাই আহিলে হাউ টু গ্ৰ' ইউটিউব চেনেল 2021 ফাৰ্ষ্ট বুলি মই চাৰ্চ কৰিলোঁ। তো এইটো টপিক, তো এইটো টাইটেল কিমান পটেঞ্চিয়েল আছে, মানে কিমান চাৰ্চ ৰিজাল্টত আহি আছে বা কিমান এইটোত কম্পিটিশ্যন আছে আপোনালোকে চাব পাৰিব। ইয়াত চাব পাৰে 100ৰ ভিতৰত 100, মানে আপোনাৰ এইটো যদি টাইটেল লগায় তেনেহ'লে আপোনাৰ ভিডিঅ'টো 100% ৰেংক কৰিব। আপোনাৰ ভিডিঅ'টো যদি কোনোবাই চাৰ্চ কৰে, যদি ইউটিউবত গৈ কোনোবাই চাৰ্চ কৰে হাউ টু গ্ৰ' ইউটিউব চেনেল, তেনেহ'লে আপোনাৰ ভিডিঅ'টো ফাৰ্ষ্টত পাব যদিহে আপোনালোকে এইটো টাইটেল দিয়ে। চ' বন্ধুসকল, যদি আপোনালোকে ইউটিউবত আপোনালোকৰ ভিডিঅ'টো ৰেংক কৰিব বিচাৰি আছে তেনেহ'লে কিবোৰ্ড ৰিচাৰ্চ কৰিব। আৰু ইয়াত চাব পাৰে লাষ্ট 30 ডে'ত কিমান আহি আছে, তো ইয়াত ওলাই আছে কমপ্লিট। তাৰপাছত আহি গ'ল আপোনাৰ যোনটো টাইটেল হয়, টাইটেলটোত চাৰ্চ ভলিউম কিমান, মানে চাৰ্চ ভলিউম হৈ গ'ল আপোনাৰ এইটো টাইটেলত মানুহে কিমানে চাৰ্চ কৰে। চ' চাৰ্চ ভলিউম আহি গ'ল এক্সিলেণ্ট। তাৰপিছত কম্পিটিশ্যন কিমান, কম্পিটিশ্যন আছে গুড, মানে ইমান কম্পিটিশ্যন নাই এইটো টাইটেলৰ ওপৰত, তো আপোনালোকে নিশ্চয় দিব পাৰে যদিহে আপোনালোকে ইউটিউবৰ ওপৰত ভিডিঅ' ক্ৰিয়েট কৰে। যিহেতু মই ইউটিউবৰ ওপৰত ভিডিঅ' ক্ৰিয়েট কৰিছোঁ, তো মই ইউটিউবৰ ওপৰত দেখাইছোঁ। যদি আপোনালোকে বেলেগ টপিকৰ ওপৰত ভিডিঅ' ক্ৰিয়েট কৰে
আপোনালোকে দেখাব পাৰে তাৰ পাছত আহি গ'ল অক্টোমাইজতো এক্সিলেন্ট আছে আৰু ভিডিও ৰিচাৰ্চ ৰিজাল্টত 30 মিলিয়ন মানুহে সাৰ্চ কৰি থাকে এইটো টপিকৰ ওপৰত ঠিক আছে সো মই এতিয়া যেনিবা বেলেগ এটা টাইটেল সাৰ্চ কৰি দেখাইছো আপোনালোকক তাৰ পাছত মই এটা এক্সাম্পল দেখাইছো কুকিংৰ ওপৰত ভিডিও ক্ৰিয়েট কৰি আছে কুকিং এণ্ড ৰেচিপিৰ ওপৰত তেনেহলে মই আপোনালোকক এটা কিবোৰ্ড ৰিচাৰ্চ কৰি দেখাইছো ইয়াত চাব পাৰে ব্ৰেকফাষ্ট উইথ এগ ৰেচিপি ইয়াত দেখাইছে গুড ইয়াত যদি মই মাৰো how to make egg recipe কথাটো বুজি লওক কেনেকৈ কিবোৰ্ড ৰিচাৰ্চ কৰে মই how to make egg recipe কেলে সাৰ্চ কৰি দেখাইছো কাৰণ মানুহে এনেকুৱা ধৰণৰ টাইটেল দি সাৰ্চ কৰে কেনেকৈ মানে ৰেচিপিটো বনায় তো ফাৰ্ষ্ট how to make egg recipe fast ঠিক আছে তো এইটো মই কিমান সাৰ্চ ভলিউম আছে আপোনালোকক দেখাই দিছো তো তাৰ পাছত আহি যাব আপোনাৰ তো অলপ টাইম লাগিব কাৰণ নেটৰো প্ৰবলেম থাকে আমাৰ যোনটো টাইটেল দিছো টাইটেলটো অলপ ৰিলোড হয় আপোনালোকে এতিয়া চাব পাৰে যে আপুনি যিসকলে কুকিং আৰু ৰেচিপিৰ ভিডিও বনায় তেওঁলোকৰ কাৰণে মই এইটো এক্সাম্পল দেখাইছো সো how to make egg recipe fast যদি আপোনালোকে egg recipe বনাইছে বা যিকোনো ধৰণৰ ভিডিও ক্ৰিয়েট কৰিছে তাত যদি আপোনালোকে কিবা এটা বনাই দেখাইছে তাৰ ওপৰত আপোনালোকে বনাব যে how to make যদি আপোনালোকে বনাইছে দিব how to make দি দিয়াৰ লগে লগে যোন মানে ধৰক মই যদি এটা সাৰ্চ কৰো যে how to make cake তো আপোনালোকে যদি দিয়ে কেক কেনেকৈ বনায় তো হেতু দিলেও হ'ব বাট এতিয়া মই যদি আপোনালোকক দেখাও যে how to make cake বুলিহে মই সাৰ্চ কৰিম যদি মই হেতু চাবলৈ আছে তেনেহলে how to make cake বুলি সাৰ্চ কৰিম মই তাত how to make cake fast 5 minutes how to make cakes in 10 minutes এনেকুৱা ধৰণৰ সাৰ্চ কৰিম যদি আপোনালোকে কিবা এটা বস্তু বনাই দেখাইছে তো আপোনালোকে তাত লগাব how to make ঠিক আছে তো ইয়াত চাব পাৰে সাৰ্চ ভলিউমটো চাব পাৰে 100 ৰ ভিতৰত 100 আছে তো আপোনালোকে এনেকুৱা ধৰণৰ কিবোৰ্ড ৰিচাৰ্চ কৰিব পাৰে আৰু বন্ধুসকল যদি আপোনালোকে অলপ নলেজ পাই যায় ইউটিউবৰ ওপৰত যে কি ধৰণে ইউটিউবৰ যোনটো এলগৰিথম হয় কাম কৰে তেনেহলে অতি সহজে আপোনালোকৰ চেনেলটো গ্ৰো কৰাব পাৰিব তো তাৰপিছত ইয়াত সাৰ্চ ভলিউমটো চাওক এক্সিলেন্ট অক্টোমাইজ কম্পিটিশন গুড আৰু অক্টোমাইজ আছে এক্সিলেন্ট তো 20 মিলিয়ন মানুহে সাৰ্চ কৰে how to make egg recipe ঠিক আছে তাৰ পাছত আহি গ'ল তাৰ পাছত আপোনালোকে এনেকৈ আপোনালোকৰ যোনটো ব্লগ ভিডিও হয় ব্লগ ভিডিওৰ আপুনি কিবোৰ্ড ৰিচাৰ্চ কৰিব পাৰিব কোনো প্ৰবলেম নাই আপুনি যিটো টাইটেলৰ ওপৰত আপোনাৰ ভিডিওটো ক্ৰিয়েট কৰিছে যি ধৰণৰ আপোনাৰ ভিডিওটো ক্ৰিয়েট কৰিছে আপোনালোকে তাত কিবোৰ্ড ৰিচাৰ্চ কৰিব পাৰিব অতি সহজে আৰু যদি আপোনালোকে কিবোৰ্ড ৰিচাৰ্চ কৰে আপোনাৰ যেতিয়া ভিডিওটো সাৰ্চ কৰিব কোনবা হেতু কিবোৰ্ডৰ ওপৰত ভিডিওটো সাৰ্চ কৰিব তেনেহলে আপোনাৰ ভিডিওটো ৰেংকত আহিব সো মই আজিৰ এই ভিডিওটো মই আপোনালোকক দেখাইছো যে কি ধৰণে আপোনালোকে কিবোৰ্ড ৰিচাৰ্চ কৰিব ঠিক আছে তো মই জাস্ট আপোনালোকক দেখাইছো মোৰ যোনটো ভিডিও হয় মোৰ ভিডিওটোৰ ওপৰত মই দেখাইছো আপোনালোকক how to find tags মানে মই এতিয়া ট্যাগত দিম দে ট্যাগৰ কথাটো কৈছো টাইটেলৰ কথা কৈলো আপোনালোকক এনেকৈ আপোনালোকে কিবোৰ্ড ৰিচাৰ্চ কৰি টাইটেলত দিব পাৰিব এতিয়া মই আপোনালোকক দেখাম ট্যাগ কেনেকৈ আপোনালোকে লগাব তো মই যেহেতু এইটো ভিডিওত মই কিবোৰ্ডৰ ওপৰত কৈছো বা ট্যাগৰ ওপৰত কৈছো তো ট্যাগৰ মই দেখাইছো আপোনালোকক how to find tag ইয়া দেখাই আছে ভেৰি গুড how to find ranking tag বুলি দিলে RANKING ranking tag ঠিক আছে আপোনালোকে চাই থাকক কমপ্লিট ভিডিওটো আপোনালোকে তেতিয়া আপোনালোকৰ ভিডিওবোৰত এপ্লাই কৰিব পাৰিব এইখিনি তো how to find tag how to find ranking tag মানে কি হৈ গ'ল আমি কেনেকৈ ranking tag এটা লগাম ঠিক আছে বহুতে সাৰ্চ কৰে তো এই ধৰণে আপোনালোকে ইয়াৰ পৰা চাব পাৰে ইয়াত চাব পাৰে গুড ওলাই আছে সো বন্ধুসকল তাৰ পাছত আহি গ'ল মই আপোনালোকক এতিয়া টেগ ফাইন্ড কৰি দেখাম যেহেতু মই ইউটিউব টিপছ দিওঁ তো মোৰ যিকোনো এটা ভিডিওৰ তলত মই যিবোৰ টেগ লগাও যি ধৰণে লগাও মই কেনেকৈ কিবোৰ্ড ৰিচাৰ্চ কৰোঁ তাৰ ওপৰত মই আপোনালোকক কৈছোঁ সো মোৰ পাৰ্সোনেল এক্সপেৰিয়েন্স আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু যদি আপোনালোকে ভিডিওটো তেলকে লাইক কৰা নাই এটা লাইক কৰি দিব যদি আপোনালোকে কিবা প্ৰবলেম পাইছে আপোনালোকে মোক কমেন্ট কৰি জনাওক মই তাৰ ওপৰত নতুন ভিডিও লৈ আহিম আপোনালোকৰ বাবে সো মই কি ধৰণে টেগ মই ফাইন্ড কৰোঁ ঠিক আছে যেহেতু মই কি ধৰণে টেগ ফাইন্ড কৰোঁ তো মই যেহেতু ইউটিউবৰ ওপৰত ভিডিও বনাওঁ ইউটিউব টিপছ ইউটিউব আইডিয়াছ ইউটিউব চেনেল গ্ৰো টিপছ তো মই এতিয়া
যেহেতু মই ইউটিউবৰ ওপৰত বনাওঁ তো মই ইউটিউবৰ ওপৰত টেগ ফাইণ্ড কৰি আপোনালোকক দেখাম আপোনালোকে যোনটো টপিকৰ ওপৰত ভিডিঅ' ক্ৰিয়েট কৰে তাৰ ওপৰত টেগ ফাইণ্ড কৰি ল'ব তো ইউটিউব টিপছ ইন আছামিজ ইউটিউব টিপছ ইন আছামিজ তো মই ইয়াত চাৰ্চ কৰিলোঁ তো মই যদি মোৰ টেগত লগাওঁ এইটো তেনেহ'লে মোৰ কিমান ৰেংকিং টেগ হয় আপোনালোকে নিশ্চয় চাই লওক 80 আছে যোনটো চাৰ্চ ভলিউম হয় 80 আছে এক্সিলেণ্ট ওলাই আছে মানে আপোনাৰ যোনটো টেগ হয় যদি কোনোবাই চাৰ্চ কৰে নাম্বাৰ 1 পজিশনত আপোনাৰ ভিডিঅ'তে পাব সো ইয়াত মই দিব পাৰোঁ 2021 এইটো এটা হৈ গ'ল টেগ 2021 দিয়াৰ পাছত আমি এতিয়া চাম যে টেগটো কিমান ৰেংকিং হয় আপোনালোকে যদি ইউটিউবত কাম কৰি আছে নিশ্চয় আপোনাৰ ভিডিঅ'টো বুষ্ট কৰিব বিচাৰিছে কেনেকৈ ৰেংক কৰিব তাৰ ওপৰত আপোনালোকে হয়তো আইডিয়াছ বিচাৰি থাকে তো আজি এই ভিডিঅ'টো কমপ্লিট চাই থাকক গম পাব কেনেকৈ আপোনাৰ ভিডিঅ'টো ৰেংক কৰিব পাৰিব অলপ নেটটো স্লো হোৱাৰ কাৰণে অলপ টাইম লাগিছে এইটো চাব পাৰে এইটো যদি মই এতিয়া দিওঁ এইটো মোৰ কাম নাইকিয়া ইমান ভাল কিবোৰ্ড নহয় তো 2021 কোনো চাৰ্চ নকৰে তো মই এইটো কাটি দিলোঁ তো মোৰ এতিয়া এটা টেগ পাই গ'লো কি হাউ ইউটিউব টিপছ ইন আছামিজ ঠিক আছে তো ইয়াত মই যেহেতু ইউটিউব গ্ৰ' টিপছ দিওঁ তো মই ইয়াত চাৰ্চ কৰিলোঁ ইউটিউব চেনেল গ্ৰ' ফাষ্ট ইউটিউব চেনেল গ্ৰ' ফাষ্ট তো এইটো ইমানে চাৰ্চ নকৰে চাওক ইয়াত যদি মই এতিয়া হাউটো লগাই দিওঁ তেনেহ'লে চাব এইটোৰ যোনটো ৰেংকিং হয় আপোনালোকে নিশ্চয় আপোনালোকৰ আগত দেখি পাব হাউটো লগাই দিলে কিমান ৰেংকিং হয় ভিডিঅ'টো অলপ দীঘল হ'লেও মই আপোনালোকক কমপ্লিট ষ্টেপ বাই ষ্টেপ বুজাব চেষ্টা কৰি আছোঁ আৰু যদি বুজি পোৱা নাই কমেণ্ট কৰি জনাব মই আকৌ চেষ্টা কৰিম বুজাবলৈ সব আপোনালোকে বুজি নাপালে মই বুজাবলৈ চেষ্টা কৰিম কাৰণ মই ইয়াত আপোনালোকৰ কাৰণেই ভিডিঅ' ক্ৰিয়েট কৰি আছোঁ আপোনালোকে যোনটো প্ৰব্লেম পাইছে মোক কমেণ্ট কৰি জনাওক মই যেনেকৈ হ'লেও আপোনালোকক বুজাবলৈ চেষ্টা কৰিম তো ইয়াত চাব পাৰে ভেৰি গুড আছে তো এতিয়া মই আৰু এটা টেগ মই মোৰ কাৰণে মই চাইছোঁ how to get more views তো মই জাস্ট আপোনালোকক এতিয়া কিৱৰ্ড এটা সাৰ্চ কৰি দেখাইছো how to get more views মানে মোৰ ভিডিঅ'টোত কেনেকৈ ভিউজ বেছি পাম ঠিক আছে এতিয়া চাই লওক আপোনালোকৰ আগতে ওলাই আছে যে কিৱৰ্ড ৰিচাৰ্চ কেনেকৈ কৰে মই কমপ্লিট যোনটো শৰ্ট ভিডিঅ' মই সেইদিনাখন ক্ৰিয়েট কৰিছিলোঁ দাদা এজনে মোক কমেণ্ট কৰি জনাইছিলে তেওঁ বুজি পোৱা নাই তো মই দাদাজনক খুদিব বিচাৰিছোঁ যে আজিৰ এই ভিডিঅ'টো চোৱাৰ পাছত আপুনি বুজি পালে নাই মোক জনাব কমেণ্ট কৰি যদি বুজি পোৱা নাই নিশ্চয় মই আৰু এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ বাবে আৰু বেলেগ এটা যেটো কিবোৰ্ড ৰিচাৰ্চ টুলছৰ সহায়ত লৈ আহিম যদি এইটোৰ পৰা আপোনালোকে বুজি পোৱা নাই তো ইয়াত হৈ গ'লটো এনেকৈ কিবোৰ্ড ৰিচাৰ্চ কৰিব টাইটেল ৰিচাৰ্চ কৰিব যে আপোনাৰ টাইটেলটোত কিমান ৰেংকিং আছে কিমান কম্পিটিশ্যন আছে তাৰ পিছতে আপোনালোকে টাইটেল এটা দিব আপোনালোকে যিকোনো ধৰণৰ আপোনালোকে ভিডিঅ' ক্ৰিয়েট নকৰক কিয় গোটেইটা ভিডিঅ'ৰ এটা নহ'লে এটা টাইটেল থাকিব সেই টাইটেলটো আপোনালোকে আগত চেক কৰি ল'ব কিমান ৰেংকিং হয় যে সেইটো টাইটেলত যদি কোনোবাই ভিডিঅ'টো চাৰ্চ কৰে নাম্বাৰ 1 পেজত আপোনাৰ ভিডিঅ'টো ওলাই নাই আপোনালোকে চাই ল'ব যদিহে ওলাইছে দিব বা 50 ওপৰত থাকিলে আপোনালোকে দিব পাৰে কোনো মই তাত নকওঁ যদি 50 তলত আছে ৰেংকিংটো আপোনালোকে নিদিব কাৰণ যদি 50 তলত থাকে আপোনাৰ ভিডিঅ'টো ৰেংক নকৰে এনেকৈ আপোনালোকে আপোনালোকৰ কিবোৰ্ড ফাইণ্ড কৰিব পাৰিব ঠিক আছে আপোনালোকে বুজি পালে নাই তো মই গম পোৱা নাই সো কমেণ্ট কৰি জনাব বুজি পালে নে নাই কিবোৰ্ড ৰিচাৰ্চ কেনেকৈ কৰে আৰু যদি বুজি পোৱা নাই মই লৈ আহিম আকৌ নতুন আৰু এটা ভিডিঅ' তো তাৰ কাৰণে আপোনালোকে যদি কমেণ্ট কৰি জনায় তেতিয়াহে মই গম পাম আৰু বলক মোৰ মোবাইল স্ক্ৰীনলৈ আৰু মোবাইল স্ক্ৰীনৰ সহায়ত মই আপোনালোকক বুজাই ক'ম এতিয়া যে মোবাইল ফোনৰ পৰা কেনেকৈ কিবোৰ্ড ৰিচাৰ্চ কৰিব সো বন্ধুসকল বলক মোৰ মোবাইল স্ক্ৰীনলৈ সো বন্ধুসকল টিউববডিৰ যোনটো এপ্লিকেশ্যন হয় সেইটো আপোনালোকে ডাউনলোড কৰি ল'ব প্লে ষ্ট'ৰৰ পৰা সো আপোনালোকক মই দেখাম ইয়াত আপোনালোকৰ ভিডিঅ'টো শ্ব' হৈ থাকিব আপোনাৰ যোনটো ইমেইল এড্ৰেছত ইউটিউব চেনেলটো আছে সেইটো লগইন কৰি ল'ব ইয়াত কমেণ্টখিনি আপোনালোকৰ ওলাই থাকিব ইয়াত আপুনি কেটা ভিডিঅ' আপলোড কৰিছে কি এখিনি ওলাই থাকিব নিউজ ওলাই থাকিব হেকত যাবগে ঠিক আছে য'ত মিনু আছে তাত যাবগে আৰু ইয়াত চাব পাৰে টেগ এক্সপ্লোৰাৰ বুলি আছে তো এইটোত ক্লিক কৰিব পাৰে ঠিক আছে এইটো আপোনালোকে যদি কম্পিউটাৰ বা ল্যাপটপ নাই মোবাইল ফোনৰ পৰা পাৰিব তো ইয়াত আপোনালোকে ইয়াত সাৰ্চ কৰিব পাৰে হাউ টু ৰেংক ইউটিউব ভিডিঅ' ইন 2021 ঠিক আছে মই আপোনালোকক কম্পিউটাৰটো দেখালোঁ জাস্ট মোবাইলত কেনেকৈ কৰিব দেখাই দিছোঁ ঠিক আছে ইয়াত চক আহি আছে হাইজ ৰেংক আহি আছে
ইয়াত চাৰ্জ ভলিউম চক 76 আহি আছে এভাৰেজ আহি গ'ল 65 আৰু যোনটো গুডছ আহি গ'ল মানে অভাৰ লেয়াৰ যোনটো এইটো আহি গ'ল 51 ইয়াত কম্পিটিশন আছে 65 অভাৰ লেয়াৰ আছে যোনটো আপোনাৰ 51 আৰু চাৰ্জ ভলিউম 76 এই ধৰণে আপোনালোকে মোবাইল ফোনৰ পৰাই পাৰিব আপোনালোকে সব ভিডিওটোত যদি ৰেংক কৰিব বিচাৰি আছে অলপ টাইম দিবই লাগিব আৰু যদি টাইম দিয়ে তেতিয়া আপোনালোকৰ ভিডিওটো ৰেংক কৰিব পাৰিব তো ইয়াত আকৌ সক ইয়াত যি ধৰণে আপুনি টেগ ইয়াত বা টাইটেল ইয়াত আপোনালোকে বাছি উলিয়াব সেম একে ধৰণৰ ইয়াত সিমিলাৰ ওলাই যাব তো মই এইটো সিলেক্ট কৰিছো আৰু মই এইটোৰ ওপৰত মই এতিয়া কিবোৰ্ড আকৌ আপোনালোকক উলিয়াই দেখাইছো ঠিক আছে ইয়াত চাব পাৰে হাউ টু ৰেংক ইউটিউব ভিডিও ফাষ্ট এইটো আহি গ'ল লো কম্পিটিশন হাইজ আৰু অভাৰ লেয়াৰ বেড এনেকে ধৰণে ওলাই যাব আপোনালোকৰ ঠিক আছে তো আপোনালোকে যদি আপোনালোকৰ যেটো টপিক হয় আপোনাৰ হেটো ইয়াত সাৰ্চ কৰিব পাৰে যেটো টাইটেল হয় তো মই ইয়াত দি দিছো যেনিবা হাউ টু মেক MAGGI মেগি হাউ টু মেক মেগি মানে মই আপোনালোকক যি সকলে কুকিংৰ ওপৰত ভিডিও বনায় তেওঁলোকক মই দেখাইছো ইয়াত চাব পাৰে অভাৰ লেয়াৰ আছে বেড কম্পিটিশন আছে হাই এভাৰেজ আছে সাৰ্চ ভলিউম আছে 45 টাইটেল দিছে এই টাইটেলবোৰ আপোনালোকে চেক কৰি চাব পাৰিব মোবাইল ফোনৰ পৰা পাৰিব কোনো ইয়াত প্ৰবলেম নাই কম্পিউটাৰ নাই বুলি যে মই তাৰ পৰা কৰিব নোৱাৰিম তেনেকুৱা কোনো কথা নাই মোবাইল ফোনৰ পৰা কৰক প্ৰথমে ষ্টাৰ্টিং টাইমত যেতিয়া আপোনাৰ চেনেলটো ইউটিউবত গ্ৰোথ হৈ যাব আপোনালোকে নিশ্চয় ল্যাপটপ কম্পিউটাৰ ল'ব পাৰিব তাৰ পিছত আপোনালোকে ইজিলি কৰিব পাৰিব এতিয়া মোবাইল ফোন আছে মোবাইল ফোনৰ পৰা কৰক সো বন্ধুসকল এনেকৈ আপোনালোকে কিবোৰ্ড ৰিচাৰ্জ কৰিব পাৰে ঠিক আছে বন্ধুসকল আপোনালোকে নিশ্চয় গম পালে কিবোৰ্ড ৰিচাৰ্জ কেনেকৈ কৰে মোবাইল ফোনৰ পৰা কেনেকৈ কৰিব কম্পিউটাৰৰ পৰা কেনেকৈ কৰিব গোটেই প্ৰচেছটো মই আজি আপোনালোকৰ আগত স্টেপ বাই স্টেপ বুজাই ক'লো যিমানটো সম্ভৱ হ'ল মোৰ আপোনালোকক বুজাবলৈ মই বুজাব চেষ্টা কৰিলো যদি আপোনালোকে বুজি পোৱা নাই কমেন্ট কৰি জনাব মই লৈ আহিম আকৌ নতুন আৰু এটা ভিডিও আৰু যেহেতু মই কম সময়ৰ ভিতৰত আপোনালোকক বুজাব চেষ্টা কৰিছো হয়তো মাজত কিবা ভুল হৈ যাব পাৰে ভুল হৈ গলে ক্ষমা কৰিব আৰু যদি ভিডিওটো ভাল লাগিছে এটা লাইক কৰি দিব আৰু তাৰ লগতে চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেলকে সাবস্ক্ৰাইব কৰি লব ইউটিউবৰ সকল ধৰণৰ টিপস মিস নকৰাৰ বাবে সো বন্ধুসকল আজিলৈ ইয়াতে সামৰিছো লৈ আহিম আকৌ নতুন আৰু এটা ভিডিও আপোনালোকৰ বাবে সো আজি ইয়াতে সামৰিছো